টু দুটা কেস, এটা কেসত ড্রাইডান হৈ গৈছে, সেইটোৰ ওপৰত এপিল চলি আছে। গতিকে এপিল চলি থকা কাৰণে মোৰ বিশেষ তাত ক'বলগীয়া একো নাই। দ্বিতীয় কেছটো এটা লোন কেছ হয়, লোনটো অলৰেডি বেংকক অলৰেডি উভতাই দিয়া গ'ল, উভতাই দিয়াৰ পিছতো হিয়াৰিং চলি আছে। এইটো নিষ্পত্তি কৰিবৰ কাৰণে মোৰ উকিল আৰু মই আৰু বেংকৰ মাজত আমি অলপ কিবা কিবি জইণ্ট পিটিশ্যন কৰিব লাগিব, সেইখিনিয়ে কথা। চি বি আই তেওঁলোকৰ কাম কৰি আছে।